এবাৰ গ্ৰেপ্তাৰ কৰিলে শিশু নিৰ্যাতনকাৰী ডাক্তৰ সংগীতা দত্তক। আমি জনাইছো দৰ্শকসকলক যে খানাপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসকগৰাকীক। নিশা মেঘালয়লৈ গৈ থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসকগৰাকীক আৰু পলাতক অৱস্থাত আছিল চিকিৎসকগৰাকী। আমি জনাইছো দৰ্শকসকলক যিহেতু শিশু নিৰ্যাতনকাৰী ঘটনাৰ লগত জড়িত সকলোৰে পৰিচিত ডাক্তৰ সংগীতা দত্ত আৰু তেওঁৰ স্বামী ৱালিউল ইছলাম দুয়োগৰাকীকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। আৰু দুদিনৰ পূৰ্বে এটা বিশেষ ভিডিঅ' বিশেষ চৰ্চা লাভ কৰি আছে, বিশেষ ভাইৰেল হৈ পৰিছে, যিটো ভিডিঅ'ত চলোৱা হৈছে শিশুক নিৰ্যাতন। এগৰাকী তুলনীয়া কন্যা সন্তানক অট্টালিকাৰ ছাদত বান্ধি প্ৰখৰ ৰ'দত চলাইছিল নিৰ্মম অত্যাচাৰ ডাক্তৰ সংগীতা দত্ত আৰু তেওঁৰ স্বামী ৱালিউল ইছলামে। পালিতা সন্তান হিচাপে ৰখা শিশুক অকথ্য নিৰ্যাতন চলাইছিল চিকিৎসক দম্পতীয়ে। তাৰপিছতে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা আৰু শিশু নিৰ্যাতনকাৰী ডাক্তৰ সংগীতা দত্ত আৰু তেওঁৰ স্বামী ৱালিউল ইছলামক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। কেৱল সেয়াই নহয়, কেয়াৰটেকাৰকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে, যিহেতু ঘটনা পোহৰলৈ অহাৰ পিছতেই নিশাৰ ভিতৰতে গ্ৰেপ্তাৰ কৰিছিল ডাক্তৰ ৱালিউল ইছলাম আৰু তেওঁৰ কেয়াৰটেকাৰক। কিন্তু সেই অৱস্থাত তেওঁৰ পত্নী ডাক্তৰ সংগীতা দত্ত আছিল পলাতক অৱস্থাত। আৰু অৱশেষত নিশা মেঘালয়লৈ গৈ থকা অৱস্থাত পল্টন বজাৰ আৰক্ষীয়ে চলাইছিল এক বৃহৎ অভিযান। পল্টন বজাৰ আৰক্ষীৰ তিনিটা দলে বিশেষ অভিযান চলোৱাৰ পিছতেই মেঘালয়লৈ গৈ থকা অৱস্থাত গ্ৰেপ্তাৰ কৰিছে শিশু নিৰ্যাতনকাৰী ডাক্তৰ সংগীতা দত্তক। আমি জনাইছোঁ দৰ্শকসকলক যিহেতু এই ঘটনাই সমগ্ৰ গুৱাহাটী মহানগৰকে ধৰি সমগ্ৰ ৰাজ্য কঁপাই গৈছে, যিহেতু শিশু নিৰ্যাতন কৰিছে ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ৱালিউল ইছলামে। তাৰপিছতেই পলাতক অৱস্থাত আছিলে সংগীতা দত্ত আৰু ইতিমধ্যে নিশা পল্টন বজাৰ আৰক্ষীৰ অভিযানকাৰী দলে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ডাক্তৰ সংগীতা দত্তক। নিশা মেঘালয়লৈ গৈ থকা অৱস্থাতে গ্ৰেপ্তাৰ কৰিছে চিকিৎসকগৰাকী। আৰু জানিব পৰা মতে চিকিৎসকগৰাকীয়ে নিশা পাহাৰৰ ওপৰৰ এঘৰত আত্মগোপন কৰি আছিল বুলি জানিব পৰা গৈছে। তাৰ পৰা মেঘালয়লৈ গৈ থকা অৱস্থাতেই পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে সংগীতা দত্ত। আমি জনাইছোঁ দৰ্শকসকলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলে সংগীতা দত্ত আৰু ঘটনা পোহৰলৈ অহাৰ দিনাই গ্ৰেপ্তাৰ কৰিছিলে স্বামী ৱালিউল ইছলামৰ লগতে তেওঁৰ কেয়াৰটেকাৰক। কিন্তু সেই সময়ত পলাতক অৱস্থাত আছিল সকলোৰে পৰিচিত ডাক্তৰ চিকিৎসক সংগীতা দত্ত আৰু ইতিমধ্যে অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে সংগীতা দত্তক। আৰু যি ঘটনা পোহৰলৈ আহিছে সেই ঘটনা অনুসৰি জানিব পৰা গৈছে যে শিশুগৰাকীক কেৱল ছাদত বান্ধি থোৱাই নহয়, শিশুগৰাকীক শৰীৰৰ বিভিন্ন অংগত নিৰ্মম অত্যাচাৰ চলোৱাও ঘটনা পোহৰলৈ আহিছে। বিভিন্ন দাগ পোৱা গৈছে শৰীৰত। আৰু যিসকল প্ৰত্যক্ষদৰ্শী বা যিসকল লোকৰ তত্বাধানত এতিয়া শিশুটি আছে, সেই তত্বাধানৰ লোকসকলৰ মতে শিশুটিৰ গাত ভিন্ন সাজ দেখা গৈছে, নিৰ্যাতন চলোৱা সাজ দেখা গৈছে, শিশুগৰাকীৰ গোপন অংগত পুৰি দিয়াৰ চিহ্ন দেখা পোৱা গৈছে, আদি বিভিন্নটা তথ্য পোহৰলৈ আহিছে। আৰু ইয়াৰ পিছতে এতিয়া গ্ৰেপ্তাৰ কৰিছে সংগীতা দত্তৰ স্বামী ৱালিউল ইছলাম আৰু তেওঁৰ কেয়াৰটেকাৰক। আৰু সমগ্ৰ ঘটনাৰ কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব এতিয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব। এবাৰ গ্ৰেপ্তাৰ কৰিলে শিশু নিৰ্যাতনকাৰী ডাক্তৰ সংগীতা দত্তক। আমি জনাইছোঁ দৰ্শকসকলক যে খানাপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসকগৰাকীক। নিশা মেঘালয়লৈ গৈ থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসকগৰাকীক আৰু পলাতক অৱস্থাত আছিল চিকিৎসকগৰাকী। আমি জনাইছোঁ দৰ্শকসকলক যিহেতু শিশু নিৰ্যাতনকাৰী ঘটনাৰ লগত জড়িত সকলোৰে পৰিচিত ডাক্তৰ সংগীতা দত্ত আৰু তেওঁৰ স্বামী ৱালিউল ইছলাম দুয়োগৰাকীকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। আৰু দুদিনৰ পূৰ্বে এটা বিশেষ ভিডিঅ' বিশেষ চৰ্চা লাভ কৰি আছে, বিশেষ ভাইৰেল হৈ পৰিছে, যিটো ভিডিঅ'ত চলোৱা হৈছে শিশুক নিৰ্যাতন। এগৰাকী তুলনীয়া কন্যা সন্তানক অট্টালিকাৰ ছাদত বান্ধি প্ৰখৰ ৰ'দত চলাইছিল নিৰ্মম অত্যাচাৰ ডাক্তৰ সংগীতা দত্ত আৰু তেওঁৰ স্বামী ৱালিউল ইছলামে। পালিতা সন্তান হিচাপে ৰখা শিশুক অকথ্য নিৰ্যাতন চলাইছিল চিকিৎসক দম্পতীয়ে। তাৰপিছতে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা আৰু শিশু নিৰ্যাতনকাৰী ডাক্তৰ সংগীতা দত্ত আৰু তেওঁৰ স্বামী ৱালিউল ইছলামক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। কেৱল সেয়াই নহয়, কেয়াৰটেকাৰকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে, যিহেতু ঘটনা পোহৰলৈ অহাৰ পিছতেই নিশাৰ ভিতৰতে
গ্রেপ্তাৰ কৰিছিল ডক্টৰ ৱালিউল ইছলাম আৰু তেওঁৰ কেয়াৰটেকাৰক। কিন্তু সেই অৱস্থাত তেওঁৰ পত্নী ডক্টৰ সংগীতা দত্ত আছিল পলাতক অৱস্থাত, আৰু অৱশেষত নিশা মেঘালয়লৈ গৈ থকা অৱস্থাত পল্টন বজাৰ আৰক্ষীয়ে চলাইছিল এক বৃহৎ অভিযান। পল্টন বজাৰ আৰক্ষীৰ তিনিটা দলে বিশেষ অভিযান চলোৱাৰ পিছতেই মেঘালয়লৈ গৈ থকা অৱস্থাত গ্ৰেপ্তাৰ কৰিছে শিশু নিৰ্যাতনকাৰী ডক্টৰ সংগীতা দত্তক। আমি জনাইছোঁ দৰ্শকসকলক যিহেতু এই ঘটনাই সমগ্ৰ গুৱাহাটী মহানগৰকে ধৰি সমগ্ৰ ৰাজ্য কঁপাই গৈছে, যিহেতু শিশু নিৰ্যাতন কৰিছে ডক্টৰ সংগীতা দত্ত আৰু ডক্টৰ ৱালিউল ইছলামে। তাৰপিছতেই পলাতক অৱস্থাত আছিলে সংগীতা দত্ত, আৰু ইতিমধ্যে নিশা পল্টন বজাৰ আৰক্ষীৰ অভিযানত অভিযানকাৰী দলে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ডক্টৰ সংগীতা দত্তক। নিশা মেঘালয়লৈ গৈ থকা অৱস্থাতে গ্ৰেপ্তাৰ কৰিছে চিকিৎসকগৰাকী, আৰু জানিব পৰা মতে চিকিৎসকগৰাকীয়ে নিশা পাহাৰৰ ওপৰৰ এঘৰত আত্মগোপন কৰি আছিল বুলি জানিব পৰা গৈছে। তাৰ পৰা মেঘালয়লৈ গৈ থকা অৱস্থাতেই পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে সংগীতা দত্তক। জনাইছোঁ দৰ্শকসকলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলে সংগীতা দত্ত, আৰু ঘটনা পোহৰলৈ অহাৰ দিনাই গ্ৰেপ্তাৰ কৰিছিলে স্বামী ৱালিউল ইছলামৰ লগতে তেওঁৰ কেয়াৰটেকাৰক। কিন্তু সেই সময়ত পলাতক অৱস্থাত আছিল সকলোৰে পৰিচিত ডাক্তৰ চিকিৎসক সংগীতা দত্ত, আৰু ইতিমধ্যে অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে সংগীতা দত্তক। আৰু যি ঘটনা পোহৰলৈ আহিছে সেই ঘটনা অনুসৰি জানিব পৰা গৈছে যে শিশুগৰাকীক কেৱল চাদত বান্ধি থোৱাই নহয়, শিশুগৰাকীক শৰীৰৰ বিভিন্ন অংগত নিৰ্মম অত্যাচাৰ চলোৱাও ঘটনা পোহৰলৈ আহিছে। বিভিন্ন দাগ পোৱা গৈছে শৰীৰত, আৰু যিসকল প্ৰত্যক্ষদৰ্শী বা যিসকল লোকৰ তত্বাধানত এতিয়া শিশুটি আছে, সেই তত্বাধানৰ লোকসকলৰ মতে শিশুটিৰ গাত ভিন্ন সাজ দেখা গৈছে, নিৰ্যাতন চলোৱা সাজ দেখা গৈছে, শিশুগৰাকীৰ গোপন অংগত পুৰি দিয়াৰ চিহ্ন দেখা পোৱা গৈছে, আদি বিভিন্নটা তথ্য পোহৰলৈ আহিছে। আৰু ইয়াৰ পিছতে এতিয়া গ্ৰেপ্তাৰ কৰিছে সংগীতা দত্তৰ স্বামী ৱালিউল ইছলাম আৰু তেওঁৰ কেয়াৰটেকাৰক। আৰু সমগ্ৰ ঘটনাৰ কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব এতিয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিজ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। এই মাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰীৰ ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।